Everyone, moi sapna mili aku ebar apnalukor osile eta blog loi ahisu aru apnaluke blog bur sabo aru mok like koribo comment koribo aru etia ratiba hoi ase aru ratiba etia nota sai nota man hoise niki aru moi imar ratiba ebar blog bur nokoru aji hatot camera tu tuli loisu ratiba aru ekhini dekhise mo suli khini এখিনি মই কালি তেল লগাই থৈছিলোঁ আৰু মই আজি ৱাশ কৰিম কাৰণ মই এনেকৈ কৰোঁ আগদিনাখন তেল লগাই মই পিছদিনাখনে ৱাশ কৰোঁ কাৰণ এইটো মোৰ নিয়মটো আগৰ পৰাই মই এনেকৈ অইল লগাই নথওঁ কাৰণ এনেকৈ মানে তেল লগাই থোৱা চুলিটো মই ভাল নাপাওঁ আৰু মোৰ এতিয়া কি হয় মই মোৰ যেতিয়া আজি চুলিখিনি অইলি হ'ব মোৰ আজি আৰ্জেণ্ট ক'ৰবাত যাব লাগিব তথাপিও মই আকৌ ৱাশ কৰিম মানে চুলিটো এনেকুৱা হয় মই মানে তেল লগাই থকা চুলি ইমান ভাল নাপাওঁ সেইকাৰণে আজি দেখিছে নহয় এইবোৰ মই মোৰ মই এনেকৈ বাৰু এতিয়া শ্বেয়াৰ কৰিব বিচৰা নাছিলোঁ কিন্তু মই আপোনালোকক এটা বস্তু শ্বেয়াৰ কৰিম কিন্তু কেইদিনমানৰ পিছত কৰিম এডাল মই কি শ্বেম্পু ইউজ কৰোঁ সেইটো আপোনালোকক জনাম আৰু আপোনালোকে কিছুমানে যদি ট্ৰাই কৰে কৰিব পাৰিব সেইটো কেনেকুৱা হয় জনাব কিন্তু মোৰ চুলিখিনি বিৰাটেই ভাল হৈছে মানে এইখিনি যেতিয়া শুকাব নহয় সেইখিনিৰ পৰা চিল্কি হৈ যায় আৰু মানে জট বোলা বস্তুটো নাথাকে খুবেই ভাল মই সেইখিনি দেখাম বাৰু মই নেক্সট যেতিয়া ভিডিঅ' কৰিম তেতিয়া দেখাম বস্তুখিনি আৰু মই এতিয়া এনেই আছোঁ আৰু পিছত ভিডিঅ'খিনি মই পিছত আকৌ আপোনালোকক দেখাম চাউলৰ গুড়ি প্ৰথমে ভাজি ল'ব ভালকৈ আৰু ইয়াৰ মাংসখিনি মই পিঁয়াজ মছলা দি অলপ মিক্স কৰি থৈছোঁ 10 মিনিটমান মিক্স কৰাৰ পিছত ভাজি ফ্ৰাই কৰিব বাকী হালকৈ সিজে বস্তুখিনি তাৰপিছত দালিখিনি পানী দি ইয়াৰ উতলিব দিছোঁ তাতে মাংসখিনি সিজাখিনি দি দিলোঁ আৰু এই চাউলৰ গুড়িখিনি তাতে দি দিছোঁ অসমীয়াত পিঠা চব্জি বুলিয়ে ক'ব আৰু মিচিঙত হৈছে পিঠা অইন সেইখিনি উতলোৱাৰ পিছত অলপ সিজাই মেলিয়ে খাব পৰা হয় আৰু বেছি ঝোল কৰিব নালাগে বেছি ডাঠ কৰিব নালাগে এটা সীমিত আছতীয়াকৈ থলোঁ তোমাৰ বুকুৰ মাজত ময়ো বিচাৰি পাওঁ মোক তোমাৰ মাজত মচি মচি সোমালোঁ ল'লো কলাতে ঠাই হাঁহি মাতি থাকিবা চকুৱে চকুৱে চাই তুমি ক'বা দুষাৰ কথা মাজতে মই হাৰি কম কথাৰ মাজতে এচু নবিচাৰিলোঁ ইভিনিং ফ্ৰেণ্ডছ মই আজি আপোনালোকক এটা ফেচিয়েল কৰি দেখাম আৰু এই ফেচিয়েল মই শিকিছিলোঁ সেইকাৰণে আপোনালোকে প্ৰথমৰ পৰা লাষ্টলৈকে চাব মোৰ ফেচিয়েলটো কেনেকুৱা হৈছে আৰু জনাব আৰু এতিয়া মই ষ্টাৰ্ট কৰিম আহকচোন কেনেকৈ কৰোঁ চাওঁ এইকেইটা কিট হয় আৰু এটা বাউলত পানী ল'ব লাগিব আৰু মই ইউজ কৰিছোঁ এখন ৰুমাল প্ৰথমে এখন ৰুমালেৰে মুখখন মুচি ল'ব লাগে চাফাকৈ তাৰপিছত 1, 2, 3, 4, 5 ক্ৰীম আছে সেই কিটখিনি লগাব লাগে ফাৰ্ষ্ট এইটো লগাব লাগে আৰু যিকোনো লগোৱাৰ পিছত দুবাৰ দুবাৰকৈ ইউজ কৰিব লাগে মাছাজটো দুবাৰকৈ কৰিব লাগে তাৰপিছত ইয়াৰ ফাৰ্ষ্টৰ পিছত যিটো আমি ইউজ কৰোঁ 1 নম্বৰটো ছেকেণ্ড স্ক্ৰাবিং থাকে স্ক্ৰাবিং ক্লিনজাৰ পিছতে স্ক্ৰাবিংটো কৰিব লাগে কাৰণ মই ক্লিনজাৰ পিছত মুখখন ৱাশ নকৰোঁ তাৰ লগতে মই স্ক্ৰাবিংটো কৰি লওঁ তাৰপিছত ৱাশ কৰি সেই পানীখিনি পেলাই দিব লাগে আকৌ নতুন পানী লৈ পিনে মাছাজৰ ক্ৰীমটো আমি ইউজ কৰোঁ
কারণ সেই পানিখিনি আমি ইউজ করব না লাগে, কারণ স্ক্রাবিংয়ের পিছত এটা সৰু সৰু গুটি গুটি থাকে, তো সেইটো কারণে আমি সেই পানিখিনি পেলাই দিব লাগে আর স্কিনখন সাফা করে লব লাগে। চকুত দিব নালাগে, যিখিনি ব্লেক ব্লেক আছে সেইখিনি চেক কৰিব লাগে মাছাজটো। স্ক্রাবিংয়ের পিছত সেই পানিখিনি পেলাই দিলে সাফা করে মুখখন ভালসে এখন সাফা টাওয়েলেরে মুখখন লসিব লাগে। তারপরে আমি থার্ড মাসাজ ক্রিমটো ইউজ করব লাগে, অ্যাপ্লাই করব লাগে মুখত। মাসাজ ক্রিমের পর একটা রিলেক্স ফিল দিব পারে, যেটু প্রেস করে করে একটা স্টেপ থাকে সেটু করব পারে, কিন্তু মই এটা নিজে করে আছো কারণ সেটু দেখাব প্রবলেম হয়েছে, যদি বেলেগক করো মই কেতিয়াবা আপনাদের দেখাম।
Esto es gel, esto es skin con glowing core, esto es pass number, es el Facebook, apunta que te ya dejé Facebook atrae muy mal con mujer musilolo, al otro piso te muy apply corri serum to con compoimane logo, de tu palma lo lejos, al mal con mujer musilu canke apply corri valage serum to, al apna lo que tengo capale muy chona po, al कोई सी ले जो दी जानी बो भी सारे एक कित्तू तैने हले मुक जाना बो मैं डिस्क्रिप्शन बॉक्स में अपन को कोई दी और आज लो ये मुक ब्लॉग तो हमारी बोले सो थैंक यू